মই হলে এই ছোৱালীবোৰক কিয় পঢ়ুৱাব লাগে বুজি নাপাওঁ। কি হল এটা? কাৰণ মই অহা সপ্তাহত তৰ্ক প্ৰতিযোগিতাৰ বাবে পঢ়ি আছো। তোক স্কুললৈ পঠিয়াটো কিবা কম আছিল নে? এতিয়া আমাৰ ছোৱালীক উভতাই কথা কবলৈকে শিকাইছো। আমাৰ সময়ত ইয়াতকৈ বহুত ভাল আছিল। ছোৱালী সোনকালে বিয়া হৈছিল আৰু সিহঁতে কাম বন কৰিয়ে সময় কটাইছিল। আমি দিব্যাৰ বাবে দৰা বিচৰা আৰম্ভ কৰিব লাগে। তাই এতিয়া সৰু হৈ আছে মা। মই এইটো নিশ্চিত কৰিব বিচাৰো যে মোৰ ল'ৰা ছোৱালী যিমান বিচাৰে সিমান পঢ়িব পাৰে। তাই যদি বেছিকৈ পঢ়ে তেতিয়া দৰা পোৱাটো বৰ টান হৈ পৰিব। নাই মা, দিব্যা শিক্ষিত হলে তাই নিজৰ জীৱিকা নিজেই বাছি লব পাৰিব। তাই ডাক্তৰ বা শিক্ষয়িত্ৰী বা নিজেই যি বিচাৰে হব পাৰিব তাই মা। আপুনি জানেনে যে আজিকালি কিছুমান দেশৰ ৰাষ্ট্ৰপতি আৰু প্ৰধানমন্ত্ৰীও মহিলা। তাৰোপৰি আমাৰ সমাজো লাহে লাহে সলনি হৈছে আৰু আজিকালি মানুহে তেওঁলোকৰ জীৱন সংগী শিক্ষিত হোৱাটো বিচাৰে। অ' দিব্যা, এয়া মই কৰিম। তই গৈ প্লিজ পঢ়গৈ। আইতাৰ কথাবিলাকত মন বেয়া নকৰিবি। তেওঁ নিজৰ পঢ়া শুনা সম্পূৰ্ণ কৰিব নোৱাৰিলে আৰু কথাবোৰ আগৰ দিনৰ দৰে ভাবে। কিন্তু মনত ৰাখিবি, আইতাই তোক বৰ মৰম কৰে। মা, আপুনি জানেনে আইতাই মই পঢ়া শুনা কৰাটো নিবিচাৰে আৰু ঘৰৰ কাম নকৰাটোও তেওঁ বেয়া পায়। দিব্যা, মন বেয়া নকৰিবি, মই সদায়েই তোৰ লগত থাকিম। ঘৰৰ কামবোৰ মই কৰিম। ধন্যবাদ মা, আপোনাক গৌৰৱ নিশ্চয় কৰোৱাম। এটা কথা জানানে আৰিয়ান, মোৰ এনে লাগে যে ছোৱালীবোৰে সংঘৰ্ষ কৰিবলৈ ঘৰৰ কাম কৰিবলৈকে জন্ম হৈছে। তেনেকৈ কিয় কৈছা দিব্যা? মোৰ আইতাই মই পঢ়াটো নিবিচাৰে, মোৰ বিয়া হোৱাটোহে বিচাৰে। তেওঁ ভাবে যে ছোৱালীৰ উচ্চাকাংক্ষা থকা উচিত নহয়। দিব্যা, বেছিকৈ চিন্তা নকৰিবা, ব'লা শ্ৰেণীকোঠালৈ যাওঁ আমি। দিব্যা, আনকি আমাৰ সংবিধানেও 18 বছৰতকৈ কম বয়সীয়া ছোৱালীৰ বিয়া হোৱাৰ অনুমতি নিদিয়ে। সেই একেটা কথাই মোৰ মায়েও মোক কৈছে। তেওঁ মোক তৰ্ক প্ৰতিযোগিতাটোত ভাগ ল'বলৈ উৎসাহ যোগাই আছে। তুমি এগৰাকী মেধাৱী ছাত্ৰী আৰু নিশ্চয় ইয়াত তুমি ভাগ লোৱা উচিত। পৰম্পৰাগতভাৱে আমাৰ সমাজে প্ৰায়ে ছোৱালীৰ উচ্চ শিক্ষাৰ ক্ষেত্ৰত বাধাৰ সৃষ্টি কৰে। কিন্তু তুমি সঁচাকৈয়ে ভাগ্যৱতী যে তোমাৰ মায়ে তোমাক পঢ়া শুনা কৰিবলৈ উৎসাহ যোগায়। ধন্যবাদ আৰিয়ান। দিব্যা, কি খবৰ? আজি তোমাৰ মন কেনে? কালি উৎসাহ জনোৱাৰ বাবে ধন্যবাদ, মোক বহুত সহায় কৰিলে, শান্ত হৈ অনুশীলন কৰিব পাৰিলো। এই কথা শুনি মোৰ সঁচাই ভাল লাগিছে। তোমাৰ প্ৰতিযোগিতাৰ বাবে শুভেচ্ছা থাকিল। ধন্যবাদ আৰিয়ান। জিলা ভিত্তিক তৰ্ক প্ৰতিযোগিতাৰ এই বছৰৰ বিজেতা হ'ল দিব্যা। ভাল শিক্ষাৰ বাবে দিব্যাই খুব আত্মবিশ্বাস আৰু সংবেদনশীলতাৰে নিজৰ বক্তব্য প্ৰকাশ কৰিলে। আমি তোমাক এটা লেপটপ আৰু 3 বছৰৰ স্কলাৰশ্বিপ দিম। ল'ৰাৰ লগতে ছোৱালীৰ শিক্ষাৰ বাবে বিনিয়োগ কৰাটো অতি গুৰুত্বপূৰ্ণ। সকলো লিংগকে সমান সুবিধা প্ৰদান কৰাটো অতিশয় গুৰুত্বপূৰ্ণ। ইয়ালৈ অহাৰ বাবে ধন্যবাদ। বহুতো অভিনন্দন দিব্যা। ধন্যবাদ আইতা। মই বিশেষ পঢ়া শুনা কৰা নহয়, কিন্তু মই এতিয়া শিক্ষাৰ গুৰুত্বৰ বিষয়ে বুজি পাইছো। তোক লৈ বৰ গৌৰৱ অনুভৱ কৰিছো। প্ৰতিগৰাকী ব্যক্তিৰ সামগ্ৰিক, শাৰীৰিক আৰু মানসিক আনন্দৰ বাবে পাৰস্পৰিক সম্পৰ্ক অতিশয় গুৰুত্বপূৰ্ণ। ইজনে সিজনৰ আৱেগ বুজি পাবলৈ পৰ্যবেক্ষণ কৰা, শুনা আৰু সোধাটো বৰ গুৰুত্বপূৰ্ণ। এই দক্ষতাসমূহে আমাক চাৰিওকাষৰ লোকসকলৰ সৈতে এক ইতিবাচক সম্পৰ্ক গঢ়ি তুলিবলৈ সক্ষম কৰে। লাগিলে সেই লোকসকল আমাৰ বন্ধু বান্ধৱ, সহোদৰ পিতৃ মাতৃ অথবা শিক্ষক শিক্ষয়িত্ৰী নহওক কিয়, যেতিয়া আমি অন্য লোকসকলৰ আৱেগ আৰু অনুভূতি বুজি পাবলৈ সক্ষম হওঁ, তেতিয়া আমি তেওঁলোকৰ প্ৰয়োজনীয়তাসমূহৰ বেছি সংবেদনশীল হৈ পৰো আৰু এইটোৱে আমাৰ মাজৰ সম্পৰ্কক অতি সুদৃঢ় কৰি তোলে।